Welcome back once again to my motivational channel, Shrota Bandhu. Hore jetia ami school le goisilu tetia Saturday dina amar khub bhal lage karon Sunday off thake ar Sunday godhuli dina amar khub dukh lage karon Monday er pora puno arambho hoy school ঠিক এদৰে ডাঙৰ হলো আৰু ডাঙৰ হলেও ঠিক একে নিয়মে প্ৰযোজ্য হৈ থাকে শনিবাৰ দিনা ভাল লাগে কাৰণ সানডে অফিস বন্ধ থাকে ইপোৱা যদি আমি কোনোবা মেট্ৰো ষ্টেচনত বা বাস ষ্টপেজত থিয় হৈ থাকো তেন্তে দেখা পোৱা যায় যে প্ৰত্যেকজন মানুহৰ মুখত কিবা এটা চাপৰ ভাৱ প্ৰকাশ পোৱা যায় কিন্তু যেতিয়া তেওঁলোক ঘূৰি আহে যদিও ভাগৰুৱা হৈ থাকে তথাপিতো মুখত সেই চাপৰ ভাৱটো পৰিলক্ষিত নহয় আমাৰ জীৱনত সকলোতকৈ সহজ কামটো কি জানে yes the most easiest things in our life is to quit something and not to go till the end অৰ্থাৎ আধাতে কোনো এটা কাম সামৰাই আমাৰ জীৱনৰ সকলোতকৈ সহজ কাম because we need everything easy and at once yes আমাক প্ৰত্যেকটো বস্তুৱে অতি সহজভাৱে আৰু মুহূৰ্ততেই প্ৰয়োজন হয় life becomes a routine without depth and meaning জীৱনটো এটা গভীৰতাবিহীন অৰ্থশূন্য হবে পাৰ কৰোৱাটো আমাৰ অভ্যাসত পৰিণত হৈছে does our dream dies and goal become unreachable আমাৰ সপোন আৰু লক্ষ্যবোৰ অপূৰণীয় হৈ ৰয় আমি মুহূৰ্ততে পাহৰি যিকোনো এটা কাম কৰিবলৈ আৰম্ভ কৰোঁ এটা নতুন কামৰ এটা নতুন জীৱনৰ আৰম্ভ কৰোঁ কিন্তু যেতিয়া সেই কামটোত নতুন ধৰণৰ কোনোবা বাধা আহি পৰে তেতিয়াই আমি পুনৰ স্তব্ধ হৈ যাওঁ yes we stop once again বাস্তৱিকতাৰ লগত যুঁজিবলৈ পৰিস্থিতিৰ লগত মিলিবলৈ আৰু অভাৱৰ পৰা ৰক্ষা পাবৰ কাৰণে আমি যি পাৰোঁ তাকে আমি কৰিবলৈ আৰম্ভ কৰোঁ যাৰ বাবে আমি আমাৰ জব স্যাটিসফ্যাকশন অৰ্থাৎ কৰ্ম সন্তুষ্টি নাপাওঁ ৰিজাল্টস যিটোৰ বাবে আমি যিমানখিনি ফল পাব লাগিছিলে সিমানখিনি ফল নাপাওঁ ইউটিলাইজেশ্যন যাৰ বাবে আমাৰ ভিতৰত থকা শক্তিসমূহ সম্পূৰ্ণৰূপে আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ পটেনশিয়ালিটি যিটোৰ কাৰণে আমি আমাৰ ভিতৰত থকা গুণসমূহৰ স্থিতিৰ বিষয়ে অজ্ঞ হৈ থাকোঁ ইগনোৰেন্স আন সকলোতকৈ ডাঙৰ কথা যে এই সকলোবোৰৰ বাবে আমি আমাৰ নিজক চিনি নাপাওঁ আৰু এদিন বয়সক এটা সুন্দৰ অজুহাত কৰি আমি সাজু হওঁ এটা আধৰুৱা জীৱন গ্ৰহণ কৰিবলৈ but always remember age is just a number so start it right now right here right in your own way because no goal no direction ask yourself what you want উত্তৰ বিচাৰি পাব লক্ষ্য পৰিষ্কাৰ হ'ব মাত্ৰ দৃঢ় হওক ৰাস্তাও আপোনা আপুনি বিচাৰি পাব the very first don't feel guilty আপোনাৰ এতিয়ালৈকে যি ঘটনা ঘটি গ'ল যেনেদৰে সময়বোৰ পাৰ হৈ গ'ল তাৰ বাবে আপুনি গিল্টি অনুভৱ নকৰিব যিদৰে সৰুতে এটা দাঁত সৰিলে জিভাখন সেই ফাঁকটো লৈ গৈ থাকে ঠিক সেইদৰে এতিয়াও আপোনাৰ তেনে হ'ব পাৰে ইয়াৰ পৰা আপুনি সাৱধান হওক পৰিৱৰ্তে আপুনি আপোনাৰ লগত এতিয়াও থকা দাঁতখিনিৰ বিষয়ে চিন্তা কৰক set a goal plan it focus on it and implement it প্ৰথম তিনিটা খুবেই সহজ কিন্তু implementations and achievements are very tough আৰু তেনেবোৰ সময়ত আপোনাৰ মনোবল ভাঙিবৰ কাৰণে আপোনাৰ সন্মুখত অজস্ৰ shiny things অৰ্থাৎ বেলেগ বেলেগ ৰাস্তা নতুন সপোন আহি উপস্থিত হ'ব এই ক্ষেত্ৰত আপুনি নিজকে সম্পূৰ্ণ কন্ট্ৰোল কৰি ৰাখিব আপোনাৰ লক্ষ্যত উপনীত হোৱা ৰাস্তাত এইবোৰ একোটা অবষ্টাকল এটা বাধাহে আপুনি আপোনাৰ মনটোক কন্ট্ৰোল কৰি ৰাখক you are not the mind but the mind is yours আপুনি আপোনাৰ মনটো নহয় বৰঞ্চ মনটো হে আপোনাৰ আপুনি প্ল্যান কৰা ৰুটিনখন আপুনি ডেইলি ফলো কৰিবলৈ চেষ্টা কৰক আৰু সেইভাবে এই ৰুটিনখন আপুনি ডেইলি উইকলি মান্থলি এণ্ড ইয়াৰলি বেচিছত আপুনি প্ৰস্তুত কৰক পেশেন্ট আপুনি আপোনাৰ ভিতৰত থকা তীব্ৰ ইচ্ছা শক্তিটোক অনুভৱ কৰক স্মাৰ্ট ৱৰ্ক হাৰ্ড ৱৰ্ক নহয় স্মাৰ্ট ৱৰ্ক কৰিবলৈ শিকক ফোকাস অন ইয়োৰ প্ৰসেছ নট দ্য ৰিজাল্টছ গীতাত লিখা আছে ফললৈ নেচাবা কাম কৰি যোৱা ক্লিয়াৰ ভিজন আপুনি যোনটো বিচাৰিছে সেই বিচৰাখিনি আপুনি এখন ফটফটীয়া স্বচ্ছ প্ৰতিচ্ছবি আপোনাৰ সন্মুখত দাঙি ধৰক আৰু সেই ছবিখনৰ ওপৰতে কেৱল দৃষ্টি নিবদ্ধ কৰিব মনত ৰাখিব তাজমহলে হওক ইণ্ডিয়া গেটৱে হওক বা কুতুব মিনাৰে হওক এই সকলোবোৰ এবাৰ নহয় দুবাৰ কৰিব বনোৱা হৈছিল এবাৰ মানস পটত আৰু এবাৰ বাস্তৱত অন টপ
কণ্টিনিউটি আপুনি আপোনাৰ আল্টিমেট গ'লটো কিছুমান সৰু সৰু শ্বৰ্ট টাৰ্ম গ'লত বিভক্ত কৰি লওক আৰু এটা এটাকৈ সেই শ্বৰ্ট টাৰ্ম গ'লবোৰ আপুনি লাভ কৰি আগবাঢ়ক মনত ৰাখিব স্মল থিংছ টুগেডাৰ কেন মেক এ বিগ চেঞ্জ whereas a big thing may not make a big change এজন ষ্ট'ন কাটাৰে এটা শিল ভাঙিবলৈ তেওঁ মাৰ্টুলটোৰে মৰিয়াই থাকে শিলটোৰ একোৱেই নহয় এনেদৰে হয়তো তেওঁ 100 বাৰ পৰ্যন্ত মাৰে কিন্তু তেতিয়াও শিলটোৰ একোৱেই নহয় কিন্তু হঠাতে 101 102 বা 103 নম্বৰ বাৰত শিলটো দুফাল হৈ পৰে ষ্টিভ জবছ CEO of Apple কোম্পানী তেওঁ যেতিয়া কাম আৰম্ভ কৰিছিলে দুজন মানুহৰ লগ লাগি মাত্ৰ এটা গেৰেজত তেওঁ কাম আৰম্ভ কৰিছিলে ইয়াৰ উপৰিও তেওঁ জীৱনৰ প্ৰথম চাকৰিটোৰ পৰাই তেওঁ খেদা খাইছিলে বিল গেটছ এজন হাৰ্ভাৰ্ডৰ ড্ৰপ আউট আছিল তেওঁ প্ৰথম যিটো বিজনেছ আছিল তাৰাটো ডাটা এটা বিগ ফেইলাৰ আছিল এলবাৰ্ট আইনষ্টাইন 7 বছৰ বয়সলৈকে ভালদৰে কথা ক'ব পৰা নাছিল তেওঁ স্কুলৰ পৰা এক্সপেল হৈছিল জুৰিয়েক পলিটেকনিক স্কুলত তেওঁ এডমিশ্যন পৰ্যন্ত পোৱা নাছিল ধীৰুভাই আম্বানী স্কুলত পঢ়ি থকা অৱস্থাত ভাজিয়া বিক্ৰী কৰিছিল আৰু তেওঁ 16 বছৰ বয়সত এমেনলৈ গৈছিল য'ত এটা গেছ ষ্টেচনত তেওঁ এটেণ্ডেণ্ট হিচাপে চাকৰি কৰিছিল লগত এটা অইল কোম্পানীৰ ক্লাৰ্ক হিচাপে চাকৰি কৰিছিল এলেন কিলাৰ কলা আৰু বুবা আছিল কিন্তু এজন ছাকচেছফুল অথৰ আৰু লেকচাৰাৰ আছিল 39 কাণ্ট্ৰিজত 39খন দেশত তেওঁ ওমেন ৰাইটছ আৰু ছ'চিয়েল এক্টিভিটিজৰ কাৰণে বিখ্যাত আছিল ভাৰত কুমাৰ জন্মৰ পৰা বাওঁ হাতখন নাছিল তথাপিতো তেওঁ ৱৰ্ল্ড চেম্পিয়ন আছিল পেৰা ছুইমিং কম্পিটিশ্যনত তেওঁ ভাৰতক 50টাকৈ মেডেল উপহাৰ দিছিল অৰুণিমা সিং দ্য ৰিয়েল আইৰন ওমেন ইন ইণ্ডিয়া এটা ট্ৰেইন এক্সিডেণ্টত তেওঁ এখন ভৰি হেৰুৱাইছিল কিন্তু ইয়াৰ পিছতো তেওঁৰ জীৱনৰ আটাইতকৈ কঠিনতম কামটো বাছি লৈছিল য়েছ ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন যোনে এখন আৰ্টিফিচিয়েল ভৰি লৈ এভাৰেষ্ট জয় কৰিছিল এবাৰ এজন মানুহে এটা ৰাস্তাইদি খোজকাঢ়ি গৈ আছিল কিছুদূৰ যোৱাৰ পিছত তেওঁ দেখিলে যে তেওঁৰ ৰাস্তাটো দুটা ভাগ হৈ আগলৈ আগুৱাই গৈছে সেই মুহূৰ্ততে তেওঁ ইফালে সিফালে চাই এজন পথচাৰীক লগ পালে আৰু পথচাৰীজনক সুধিলে যে সেই ৰাস্তা দুটা কলৈ গৈছে পথচাৰীজনে তেওঁক ওলোটাই প্ৰশ্ন কৰিলে যে তেওঁ কলৈ যাব ইয়াৰ উত্তৰত ব্যক্তিজনে ক'লে যে মই কলৈ যাম মই নাজানো তেতিয়া পথচাৰীজনে তেওঁক উত্তৰ দিলে দেন ইট ডাজন্ট মেক এ চেঞ্জ আপুনি যিকোনো এটা ৰাস্তাই লৈ যাব পাৰে Thank you. Thanks for watching. See you once again.